হাই ভ্ৰান গুড মৰ্ণিং আকৌ আহিলোঁ এটি নতুন ব্লগ লৈ আপোনালোকৰ মাজলৈ আৰু আশা কৰিছোঁ নিশ্চয় সকলো ভালেই আছে আশীৰ্বাদ কৰিব আমিও যাতে ভালে থাকিব পাৰোঁ অনাগত দিনবোৰত আৰু আজি ব্লগটো এনেদৰেই ষ্টাৰ্ট কৰিছোঁ কাপোৰো বহুতখিনি ধুবলৈ আছে কিন্তু আজি ধোৱা নহ'ব যিহেতু বতৰটো ইমান ভাল নহয় এবাৰ ৰ'দটো ওলাইছে আৰু এবাৰ সোমাইছে এনেদৰে কৰি আছে আৰু যোৱাকালিও এইখিনি ধোৱা হৈছিলে সেইখিনিও চকীতে কাপোৰ দমাই থৈ দিছোঁ সেইখিনিও জাপিব আছে সেইখিনি জাপি লৈহে মই কিটচেনলৈ যাম আৰু কি বনাওঁ তাৰে অকণমান আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এতিয়া মই কিটচেনলৈ আহি গলো এতিয়া কিটচেনত আছে মোৰ ভাঙন মাছ আৰু জহা ভোল লগতে আলমণ্ডৰ পেষ্ট দিম তাৰে অকণমান দেখাই দিম ইয়াত মই হালধি আৰু নিমখ খিনি সানি লৈছো ধুনীয়াকৈ আৰু মাছখিনি কাটি লৈছো ইয়াতে মই দি দিলোঁ এতিয়া মিঠাতেল আগতে মাছ ভজা আছিলে কেৰাহীখন অকণমান তেল ৰৈ গৈছিলে যিহেতু তাৰ লগতে মই অকণমান মিঠাতেল দি দিছোঁ আৰু এতিয়া মই ধুনীয়াকৈ মাছখিনি ফ্ৰাই কৰি ল'ম ৰেচিপিটো সকলোৱে নিশ্চয় জানেই জহা ভোল মোৰ খুবেই প্ৰিয় আৰু জহা ভোল আনিলে মই বেছিদিন ৰৈ থাকিব নোৱাৰোঁ দিন মানে কি অহাকালিলৈ খাম বুলি ভাবিলেও মানে ৰ'ব নোৱাৰোঁ এনেকুৱা ধৰণৰ খুবেই ভাল লাগে মোৰ গোন্ধটো আৰু এইফালে মই মাছখিনি তেলত দি লৈছোঁ আৰু মই ভোলখিনি কটা নাছিলোঁ যিহেতু এতিয়া কাটি ল'ম এইখিনি ভোলখিনি কাটিলেও কিবা হাতখন ক'লা ক'লা হৈ যায় কিবা আঠা এটা ওলায় কাটি ইমান ভাল নালাগে ভাল নালাগে মানে কি আৰু খাই যেতিয়া নেকি ভাল পাওঁ কাটিবইতো লাগিব ভাল নালাগিলেও আৰু মই এনেদৰে কাটি লৈছোঁ ভোলখিনি ভোলখিনিৰ লগতে আলু আৰু পিঁয়াজো কাটি লৈছোঁ আৰু মোৰ মাছখিনি এটা চাইডে সিজা হৈ গৈছে এয়া দেখিছেনে যিহেতু মই সৰু সৰুকৈ কাটি লৈছিলোঁ মাছখিনি আৰু সিজাত সহজ হয় বনাবলৈও ভাল হয় ডাঙৰ হৈ থাকিলে অসুবিধা হয় লৰাবলৈ মোৰ এতিয়া মাছখিনি ফ্ৰাই কৰা হৈ গৈছে আৰু যিকেইপিচ ৰৈ গৈছিলে সেইকেইপিচো এতিয়া মই ফ্ৰাই কৰি দিম আৰু এতিয়া ইয়াতে অকণমান তেল দি দিছোঁ মিঠাতেল তাৰপাছত পিঁয়াজ দি দিছোঁ আৰু ৰচুন মই থেতেলিয়াই ৰাখিছিলোঁ তাৰো অকণমান দি দিছোঁ আৰু লগতে নিমখ দিছোঁ আৰু অকণমান হালধি অকণমান মানে কি আন্তাজমতে দিছোঁ হালধি আৰু নিমখটো এতিয়া মই ভোলখিনি ইয়াতে দি দিছোঁ আৰু এইখিনি ধুনীয়াকৈ লৰাই এটা বাতিৰে মই ঢাকি দিম কাৰণ বাতিটোৱে ঢাকি দিলে ধুনীয়াকৈ সিজি যায় ভাপতে সেইবাবে মই এই বাতিটো ব্যৱহাৰ কৰোঁ প্ৰায়ে আপোনালোকক এটা টিপছ দিওঁ যিহেতু শিলিখা ছিজন সকলোৱে চাগে শিলিখা বুটলিছে আৰু শিলিখাখিনি বেয়া নহ'বৰ বাবে আপোনালোকে এনেদৰে মিঠাতেল সানি ৰাখিব পাৰে কাৰণ বতৰ বেয়া যিহেতু ইমান ৰ'দ পোৱা নাযায় আৰু ৰ'দ নাপালে শিলিখাবোৰ বেয়া হৈ যায় ভেঁকুৰ লগা চাঞ্চ থাকে আৰু মিঠাতেল যদি সানি থয় এনেদৰে ভেঁকুৰ লগা চাঞ্চ নাথাকে আৰু বহুদিনলৈকে ভাল হৈ থাকে মই যিহেতু ডিব্ৰুগড়ত আছিলোঁ আমি তেতিয়া এগৰাকী আণ্টীয়ে শিকাইছিলে এনেদৰে ৰাখিবলৈ আৰু তাৰে টিপছটো আপোনালোকক আজি শ্বেয়াৰ কৰি দিলোঁ এতিয়া মই এইফালে এইখিনি ভোলখিনি মই ধুনীয়াকৈ লৰাই দিছোঁ আৰু মই যিহেতু আলমণ্ড পিচি ৰাখিছিলোঁ তাৰে দুচামুচ দি দিছোঁ আলমণ্ডৰ পেষ্ট আৰু আলমণ্ডটো দিলে খুবেই টেষ্টিও হয় হেল্ডিও হয় আপোনালোকে এনেদৰে খাব পাৰিব আৰু মই মাছ বেছি দিয়া নাই তিনি পিচ দি দিছোঁ তিনিটাৰ কাৰণে আৰু বাকী কেইপিচ মই ফ্ৰাই কৰিয়ে খাম মই ইয়াতে অকণমান গৰম পানী ব্যৱহাৰ কৰিছোঁ বেছি কৰা নাই ভোলৰ পৰা নিজে নিজে যিহেতু পানী ওলাইছে আৰু সেইখিনি থাকিলে খাই ভাল লাগে পানী দিলে ইমান ভাল নালাগে আৰু মই ইয়াত আলমণ্ড যিহেতু ব্যৱহাৰ কৰিছোঁ চব্জিকণো ডাঠ হৈছে দেখাতো ভাল হৈছে খাই খুবেই টেষ্টি লাগে এইখন চব্জি যদি আপোনালোকে ট্ৰাই কৰা নাই প্লিজ ট্ৰাই কৰিব বুলি মই আশা ৰাখিলোঁ আৰু যদি মোৰ ভিডিঅ'বিলাক ভাল লাগিছে তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিব বুলিও আশা ৰাখিলোঁ আৰু মই ইয়াতে দি দিছোঁ অকণমান ধনিয়া পাত আৰু আজিলৈ ইমানতে মই ভিডিঅ'টো সামৰি দিছোঁ নতুন এটা ব্লগ লৈ আপোনালোকৰ মাজলৈ আহিবলৈ মই চেষ্টা কৰিম তেতিয়াহ'লে আজিলৈ আহিছোঁ বাই বাই